لو ركي وقت বিমানখন কেতিয়া আৰু কেনেদৰে পৰিছিল? বিমানখন 1980 চনৰ পিছত 1988ত এটা ডাঙৰ বানপানী আহিছিলে। এতিয়া বানপানীটো ৰিচিড হ'ল, ৰিচিড হোৱাৰ পিছত এই যুদ্ধ বিধ্বস্ত বুলি ভাবি লৈছোঁ। বিমানখনৰ অংশ কিছুমান পোৱা গ'ল, তাৰপিছত আমাৰ ষ্টাফে ডিটেক্ট কৰিলে, তেতিয়া তাতে ৰাখি থোৱা হৈছিলে, আমাৰ হোলাল পথৰ সেই ছাইডে আছিলে। এতিয়া আমি বস্তুটো এই প্লেন ক্ৰেছ হোৱাৰ যিখিনি পৰ্চনখিনি সেইখিনি আনি পিনি আমি টুৰিষ্ট ট্ৰেকৰ ওচৰত ৰাখি দিছোঁ, কাঠপৰা টাৱাৰৰ ওচৰত ৰাখি দিছোঁ। টুৰিষ্টবিলাকে চাই কৰি ভালে পাইছে। এইটো এনেকডটছ হয়, এইটো কথোপকথন নিচিনা। এইটো মানে ষ্টাফে ভাবে এইটো মানে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত পোৱা গৈছিল, বিধ্বস্ত হৈছিল। এইটো এতিয়া কাঠপৰা টাৱাৰৰ ওচৰত থোৱা হৈছে। হেল্ল'
ইয়াত আপোনাৰ পৰ্চনখিনি আমি চিনি নাপাওঁ কি কি বস্তু হয়, কিন্তু প্লেনৰ হেৰিখন পাখিখন নিচিনা এটা বিধ্বস্ত হোৱা এটা ইঞ্জিন এটুকুৰা, সেনেকুৱা টুকুৰা কিছুমান আছে, সেইবোৰ আনি পিনি ইয়াত ৰাখি থোৱা হৈছে। আৰু সবিশেষ সিমান গম নাপাম কাৰণ আমাৰ এইটো এক্সপাৰ্ট ফিল্ড নহয়, আমি এক্সপাৰ্ট নহয় তাৰ ওপৰত। এইটো কথোপকথন যে প্লেনখনৰ টুকুৰাখিনি ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ সময়ত।